হুজাই গাঁজা ড্ৰাগছ আদি নিচাজাতীয় দ্ৰব্যৰ বিৰুদ্ধে হুজাই আৰক্ষীৰ তীব্ৰ অভিযান। আজি পুৱা হুজাই বৰপুখুৰীৰ এখন শাক পাচলিৰ দোকানৰ পৰা 2 কেজি 100 গ্ৰাম গাঁজাসহ 2 পিতা পুত্ৰক আৰক্ষী আটক কৰাৰ পিছতে পুনৰ আন এক সফলতা লাভ কৰে হুজাই আৰক্ষীয়ে। হুজাই আৰক্ষীয়ে বিদ্যানগৰত অভিযান চলাই 500 গ্ৰাম গাঁজাসহ এজন যুৱকক আটক কৰিবলৈ সক্ষম হয়। আৰক্ষীয়ে যুৱকজনক আটক কৰি হুজাই থানাত জেৰা অব্যাহত ৰাখিছে। উল্লেখ্য যে আজি পুৱা হুজাই বৰপুখুৰীৰ পৰা 2 কেজি 100 গ্ৰাম গাঁজাসহ মিথুন দেৱনাথ আৰু গোপাল দেৱনাথক আৰক্ষীয়ে আটক কৰিছিল। তাৰ পাছত পুনৰ হুজাই বিদ্যানগৰত 500 গ্ৰাম গাঁজাসহ আন এজন যুৱকক আটক কৰা ঘটনাই হুজাই জিলাখন এনে অপৰাধৰ ভূস্বৰ্গত পৰিণত হৈছে নেকি তাকে লৈ চিন্তিত হৈ পৰিছে সচেতন মহল। কি বাজে পুলিচে তোমাৰ ঘৰত কি বাজে কেতিয়াৰ পৰা বিক্ৰী হৈ আছে? ক'ত ঘৰ তোমাৰ? কি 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 পাইছে তোমাৰ ঘৰত? ভাং কিমান ক'ৰ পৰা আনা তুমি ভাংবিলাক? তুমি ভাংবিলাক আনা ক'ৰ পৰা? দিনৰ পৰা কৰি আছা? দেউতাৰ নাম কি? জীৱনন্দী। তুমি আৰু তোমাৰ দেউতা একেলগে কৰা ন? তুমি পঢ়া কিহত পঢ়া? 2 কেজি শস্য পাইছিলোঁ, এতিয়া আমি ইয়াত আহি পেলাই এইখন কি জেগা বিদ্যানগৰত আহি আমি পেলাই জীৱন নামৰ ঘৰত চাকৰিৰ পৰা আধা কেজিমান গাঁজা আকৌ পাইছোঁ। এজন মানুহক চাকৰি আমি তেওঁক কি নাম ল'ৰাটো ল'ৰাটোৰ নামটো পোৱা নাই এতিয়া সব পুষ্টি নিউজ ডেস্ক এইচ ডি লাইভ হুজাই।